malam kelompok, mesin tak ada, itu sih kita sakit, put dua dua put dua put dua kalau. So bisa ke, ya ni jualan apa mana ni pernah muncul di dulu, langsung ni asing, pasal dia tu. Jadi ini kan kami tuh tahu tak? Mana ini ini tu lah. Kalau kami pernah cerita monyet tu pun boleh. Monyet ni kan boleh, ini nak boleh. Tasty, tasty. Ini kan mana panjang langsung tu, kan? Di tu lah, tu lah jadi ke, jadi di mana? Ini boleh, ini boleh situ. Ini boleh so bisa ke boleh. Tasty, tasty. Kaki kau juga boleh mana boleh. Boleh, kami pasal dia. Amal udah sih boleh nampak kasih keluar tu kan? Ini, kami kata normal kot kami mana dekam. Asal dia kasih keluar kan? Kalau mau bayar lagi tu, kita nak nanda ni. Jadi ke, itu kebar. Mana kita ini dari itu metro. Hei, mana skedul yang kami mahu ini juga paling tinggi. Awal awal sebelum ini, mana konsider, kenapa mana expert in all senses, all mana berurut mana yang kita berurut mesti berurut. Mana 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 bukti apa, terus apa mesti ha. Jodoh jiler, kuantum order, jero bohista, hasil bohista, orang bohista, begitu. Kunjar saja dan dia, efek jodoh dan wanita di sebelah dan dokter pun. Jadi begitu, jodoh jiran, saudara beraninya upaya, kontinen itu upaya, orang ramon sir, disitu komisioner koordinat, ansur dikaya, dokter jodoh itu, lalu jadi bosnya jodoh jiran, minum hamba kira kontinen itu beri apa hamba kiri kapal. Aziz. राष्ट्रीय प्रेस दिवस 2022 उच्च पुनः उपस्थित हैं मैं यहाँ पर चुनाव का होस्ट हूँ यहाँ लोग हांगोली रखे हाँ उसमें सप्लाई आइलैंड का होस्ट है चार दिखा होस्ट हूँ उसे राष्ट्र निर्माण उनका मैटर बोल रही है ये होस्ट हम किन्हें अंबापर प्राप्त होता है हमारे जिला का एक टॉप होट Priest,
কাউন্সিল অফ ইন্ডিয়ায় দায়িত্ব পালন করে আসছে আৰু আজি সমগ্ৰ দেশতে ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উদযাপন কৰা হৈছে। ভাৰতৰ স্বাধীনতা আন্দোলনত সংবাদ মাধ্যমে জনসাধাৰণক জাগ্ৰত কৰি ভাৰতৰ স্বাধীনতাৰ স্পৃহা জাগ্ৰত কৰিছিল আৰু আমাৰ অসমৰ আসাম নিউজ অসমীয়া আদি কাকতে অসমৰ স্বাধীনতাৰ বাবে সংগ্ৰাম কৰিছিল আৰু অন্যায় অবিচাৰৰ প্ৰতি বাতৰি কাকতসমূহে জনসাধাৰণক জাগ্ৰত কৰি তুলিছিল। আজিৰ সাংবাদিকসকলে বা আগতেও মানুহৰ সমস্যাৰ বিষয়ে দিন ৰাতি প্ৰশ্ন কৰি আহিছে। দেশৰ উন্নয়নৰ ধাৰা সবল কৰিবলৈ হ'লে প্ৰচাৰৰ দৰকাৰ আৰু এই দায়বদ্ধতাক সাংবাদিকসকলে কৰি আহিছে। সাংবাদিকসকলে বহুত কষ্টৰ মাজেৰে কাম কৰি আহিছে। তেখেতসকলৰ বহুতো সমস্যা আছে আৰু এই সমস্যাসমূহ চৰকাৰে সাংবাদিকসকলৰ ন্যায্য প্ৰাপ্তিৰ বাবে বহু পদক্ষেপ গ্ৰহণ কৰিছে। আজিৰ এই সভাত সমল ব্যক্তিসকলে ৰাষ্ট্ৰ নিৰ্মাণত সংবাদ মাধ্যমৰ ভূমিকা সম্পৰ্কে বক্তব্য আগবঢ়াব। শেষত ৰাষ্ট্ৰীয় প্ৰেছ দিৱসত নিৰ্ভীক সত্যনিষ্ঠ প্ৰতিগৰাকী সংবাদকৰ্মীক মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আশা কৰিছোঁ কলমৰ শক্তিয়ে শক্তিৰ জয় হওক। গতিকে এই চেলেঞ্জৰ মাজেদি যিসকলে সুন্দৰকৈ আমাৰ সমাজখন এটা স্থিৰ অৱস্থাত থাকিবলৈ আৰু বেয়া বছৰ পৰা যদি কিবা এটা মানে ঘটনা এটা হৈছে বা এটা মানে দিশ বেয়া মানুহখিনি হৈছে এইটো কেনেকৈ ভাল কৰিব পাৰি, ভাল কৰালৈকে এই গোটেইখিনি দায়িত্ব আমাৰ সংবাদ সেৱীসকলে পালন কৰে। গণতন্ত্ৰ চতুৰ্থ স্তম্ভ আমাৰ দেশতে বা গোটেই বিশ্বতে এই গোটেই আমাৰ যিটো ইতিহাস, আমাৰ যিটো সংবাদ মাধ্যমৰ যিটো ইতিহাস, এই ইতিহাস অধ্যয়ন কৰি আমি গম পাওঁ। বিশেষকৈ মই আমাৰ অসমৰ কথাই কৈছিলোঁ, অৰুণোদয়ৰ পৰা আৰম্ভ কৰি প্ৰথম আৰম্ভণিতে যিখন আমাৰ বাতৰি কাকত মানে আমাৰ ইয়াত আহিছিল, সেই সমসাময়িক কালচোৱাত সেই কাকতবোৰে এটা কালচোৱাৰ এটা প্ৰতিচ্ছবি দাঙি ধৰিছিল, সামাজিক প্ৰতিচ্ছবি। এই প্ৰতিচ্ছবিটো মানে যিকোনো ক্ষেত্ৰত মানে আমাৰ সমাজখন কেনেকুৱা আছিল সেই সময়ৰ বাতৰি কাকতবিলাক পঢ়িলে আমি গম পাওঁ। ঠিক তেনেকৈ এই গোটেই পৃথিৱীজুৰি গোটেই এইটো গোটেই ৰিফ্লেকশ্যনটো গোটেই পৃথিৱীজুৰিয়ে হয় যে দিনটোৰ বা এটা মানে এভাৰেজ যদি 15 দিনৰ বাতৰি কাকত পঢ়া যায় এখন ঠাইত, তেতিয়া সেই ঠাইখন সম্পৰ্কে আৰু সেই ঠাইত মানে মানুহৰ মানে ৰুচিবোধ, মানুহৰ খোৱা বোৱা, মানুহৰ যিখিনি মানে কামৰ প্ৰতি ধাউতি, গোটেইখিনি কথা গম পোৱা যায়। গতিকে কিছুমান ক্ষেত্ৰত ধৰক মানে দেখে দেখে নীতি নিয়মবিলাক বেলেগ বেলেগ, গতিকে দেখে দেখে নীতি নিয়মবিলাক বেলেগ বেলেগ হোৱাৰ কাৰণে মানে প্ৰাবল্যতাটো যিটো এটা ঘটনা মানে ঘটাৰ যিটো তাৰ ৰিয়েকশ্যন, ঘটনা ঘটাৰ ৰিয়েকশ্যনটো মানে বেলেগ বেলেগ ধৰণে। আফ্ৰিকাৰ কংগো দেশত ছাগলী চুৰৰ কাৰণে ব্ৰাহ্মণ দৰকাৰ, গতিকে তাত এটা ছাগলী চুৰ কৰিলে যিটো মানে হেৰিয়ে মানে সংবাদ মাধ্যমে প্ৰকাশ পাব, আমাৰ ইয়াত সেইটো বাতৰিয়ে নহয় নহয় জানো, আমাৰ ইয়াত সেইটো বাতৰিয়ে নহয়, সেনেকুৱা ঘটনা হৈয়ে থাকে। কিন্তু গতিকে সেই গোটেইখিনি বস্তু নিৰ্ভৰ কৰে সেই দেশৰ মানুহৰ মানে দেশৰ আইন বা মানুহৰ বিচাৰ বিচাৰধাৰা, মানুহৰ ৰুচিবোধ এইবিলাকৰ ওপৰত। গতিকে আমাৰ এটা বাতৰি আমাৰ কাৰণে অতি জৰুৰী হ'ব পাৰে, কাৰোবাৰ কাৰণে হয়তো ইমান জৰুৰী নহয়, কিন্তু যিটো বস্তু ভাল, যিটো বস্তু পৃথিৱীত ভাল কোনবিলাক গোটেই পৃথিৱী যদি কিন্তু একে ভালৰ যিবিলাক ডেফিনেশ্যন, ভাল কথা, ভাল মাত, এটা উন্নতিৰ দিশত আগবঢ়া, এটা মানে টেকন'লজিৰ দিশত আগবঢ়া, এই গোটেইখিনি কথাবিলাক যদি পৃথিৱী যদি একে, গতিকে এইখিনি কথাত য'ত টেকন'ল
প্রথম ইলাকেনি দ্বিতীয়বাৰৰ কাৰণে গুৱাহাটীৰ প্ৰতি পুখুৰী পৰা পাব্লিছ হৈছিল
then suppressed or regulated press. Yang mana? Kikoi bola ya kikoi bola lagi, kali juga.
itu niscaya itu om kotha malu teh pasca, amiu bakti kotha hobi pasca, gudike enakau kotha hobi malu teh das kotha andrew yusuf kedewa, apna rupun pun dif, mana opinion differences hobi, itu mohan tor, itu kedewa mohan tor kuliya, gudike hi kuliya itu bakti kotha hobi, lobo nalagi, amiu lobo nalagi, kedewa enakau pasca, amiu khodai itu, mana receiving endot thaku, khodai kalau sama itu kini bikhoya thake, amii aku bikin koy executives kini hokol khodai mana ya tadi apa brazor ejot tadi khodai, udah kisman pemusaha wasan, udah he kotak kini jadi key posisi kori he kam tu kori lea, koman jadi pahanu buti eva kotak kini koman abe, nisoy itu news tu publish kora koman nisoy teketo kata distribusi itu ada beli koy jualan lagi, mau nopo amin tuh patu lo ke pat nopo, bye bye koki berami, amat duh asih. Kita KTI apa enaknya hoy delegasi korakan ada sistem udah ya kota ada. Suppose mungkin saya ada MOC permission ada, kalau jadi aku tanya land sale permission udah. KTI hoy itu online hobo. Kita fieldon koy kuna pertama itu verification koy itu lap number jono. Tapi pasal itu approve koy pertama itu jadon assistant jono. Assistant jono keluar koy itu satu lagi saja. Sakulu bisa ya potabo, EDC revenue, EDC revenue potabo, DC revenue. Hari harus karena pertalat dua dan yang kita bisa cari di mana bosnya. Untuk itu kalau kita dalam ruangan lagi, di lapas mana kita harus dan pas kembali pada sudut mas kita harus untuk itu kita harus dan stop bisa kembali ke rumah. Asalnya ini asalnya presiden, mungkin di antara itu pun dah sudah যে আপনি সাংবাদিক হিসাবে সুখীনে মই একে একাই বন্ধে মই মুঠে উপকাৰী কিন্তু মাছখন মৰা কেইজনমান ছাত্ৰ ছাত্ৰী আছে তোমালোকক নিৰুৎসাহ কৰিবলৈ ইচ্ছা কৰা নাই কিন্তু তোমালোকে এনে বাস্তৱটো সামৰি কথা কৈ যে আমাক সেই সময়তে কোনোবাই কিয় সতৰ্ক কৰি নিদিলে বা কোৱা নহ'ল যে আমি এতিয়া একো ঠাইত ভাল কৰিবলৈ বেয়া কৰিম যিহেতু প্ৰত্যেকেই জানে যে নিজৰ নিজৰ পিতৃ মাতৃয়ে নিজৰ সন্তানক এটা ভাল কেৰিয়াৰ দিব বিচাৰে নিজে ঘর সংসার করার পাশত কতদ বেশি বিলাসব জীবন হলো খাই বই থাকা একটা জীবন কাটলে বিচার এটা এরকম আছে সাংবাদিকে পেটত গামোচা বান্ধি আনার উপর কথা কোয়া হয় আর এরকম সাংবাদিক হলে এমনি এনে কোয়া হয় সাংবাদিকে ঘর আনার জীবন নয় সাংবাদিকে ভাতুন গাড়ি লোপন নয় সাংবাদিকে এমন আমি জুতা কিনব নয় আমার সমাজত এনেকুৱা কিছুমান ধারণা হল যে প্রতিকরণে ঘর কটা নয় আর মোৰ সতীর্থ সাংবাদিক প্রথম যেটো স্যাটেলাইট চ্যানেল এনিটিভি তাখনৰ পৰা মই বৈদ্যুতিক মাধ্যমৰ লগত জড়িত হৈ আছো ঠিক তেনেকৈ তাকতৰ লগত আমাৰ অসমৰ লগত মই বহু বছৰ জড়িত হৈ থাকিলোঁ তেতিয়া যি আছিল তেতিয়া যথেষ্ট পৰিৱৰ্তন আকাশ পাতাল পৰিৱৰ্তন সেইটো সময়ত আমি যেনেধৰণে কষ্ট কৰি শিকি শিকি শিকিবৰ যিটো মানসিকতা লৈছিলোঁ শিকি আহিছিলোঁ কোনোবাই কোৱাৰ এটা সাংবাদিকতা কৰিছিলোঁ কোনোদিন চৰকাৰী চাকৰি এপ্লাই কৰি নাপালোঁ আজিলৈকে এতিয়া চাই আৰু তাৰোপৰি হাতে হাতেতো সকলোৱে সাংবাদিক হৈ গৈছে ক'ৰবাত ঘটনা এটা হ'বই নহয় আগতে আমি পাছতহে গম পাওঁ গতিকে সাংবাদিক এতিয়া বুলি ক'লে ৰাষ্ট্ৰ নিৰ্মাণত সকলোৱেই অংশগ্ৰহণ কৰিব লাগে এই কথাটো এনেকুৱা হৈছে যে আঁচনিবিলাক যেতিয়া লোৱা হয় সঠিক ৰূপত প্ৰয়োগ হৈছে নাই আমি কিন্তু ভালকৈ নজনাকৈ কেতিয়াবা মন পাৰ কৰা কথা দিওঁ সেই কথাটোত অকণমান কেতিয়াবা বেমেজালি এটা সৃষ্টি হোৱা দেখিবলৈ পাওঁ মানে উদাহৰণস্বৰূপে এতিয়া অৰুণোদয় দি থকা হৈছে বা এনেকুৱা যিবিলাক আঁচনি প্ৰকৃত মানুহে প্ৰায় প্ৰশাসনৰ বৰমূৰীয়াসকলক ক'বলৈ সেইসকল মানুহক ক'ব কাৰণে সাহস নাই আৰু কেতিয়াবা এনেকুৱাও হয় যে সেই মানুহগৰাকী বা সেই মানুহজন যেতিয়া প্ৰশাসনৰ ওচৰলৈ আহে বা অন্য কিবা এটা কামত যায় চিধাই কৈ দিয়ে কাইলৈ আহে সেই কাইলৈ আহিবটোৱে আচলতে এটা সমস্যাৰো সৃষ্টি কৰে আমাক নকৰে যিহেতু আমি চিনি পাই চিনি পোৱাৰ লগতে আমাক কেতিয়াও নকয় যে কাইলৈ আহিব আজিয়ে কৈ দিয়ে তেনেকুৱা এটা শেহতীয়া উদাহৰণ হ'ল আজিৰ পৰা চাৰিদিনমান আগতে আমাৰ আঞ্চলিক গৱেষণাগাৰ ডাক্তৰ কি হ'ল ভালেমান মানুহ উঠাই আছে তাত প্ৰশ্নস্থজন আৰু চাৰিজন কৰ্মচাৰী আছে যিজনে কেছত থাকে তেওঁ আহিল নহাৰ কাৰণে মানুহখিনি ঘূৰাই দি আছে
মই ব্যক্তিগত অকমান উদাহরণ দা এখানে কই দিছো যে বহুত মানু ঘুরি গৈ আছে মই ব্যক্তিগত ভাবে আহিল মো কানাটা আছিল মো কলে কেন ঠিক আছে গৈ লগা লগা মই যেতিয়া ইয়াত অফিসত ফোন কইলু তার পিছতে মো বাহির লগা মানে যেতিয়া মো নামে সামে জনা হৈ গৈ যে আহক কমেন্টা ভিতৰলে আহক আপোনাৰ কি আছে এই মোক কৈ দিয়ে প্ৰথম জনসাধাৰণ নম্বৰ এই প্ৰশাসনৰ মানুহখিনি বা কৰ্মচাৰীখিনিয়ে কিন্তু অকণমান আমাৰ এটা সমস্যাৰ কেতিয়াবা সৃষ্টি কৰি থাকে আৰু আঁচনিবিলাক এনেকুৱা হয় এতিয়া আপোনালোকে সকলোৱে জানে মই একদম গাঁৱৰ কথা কৈ আছোঁ যে প্ৰতিগৰাকী দৰিদ্ৰ মানুহক 5 কেজিকৈ চাউল দিয়া হয় একদম আঁচনি যিটো কথা আপুনি ক'লে আঁচনি বিষয়তে ক'ব বিচাৰিছোঁ 5 কেজিকৈ চাউল দিব লাগে কিন্তু সুলভ মূল্যৰ দোকানবিলাকত যেতিয়া যাব তেতিয়া বস্তাটো দিয়ে ইয়াত 50 কেজি যিবোৰৰ আজি সৰ্বক্ষণত যোৰহাট জিলা প্ৰশাসন আৰু যোৰহাট জিলা জনসংযোগ বিষয়া কাৰ্যালয়ৰ উদ্যোগত যোৰহাট প্ৰেছ ক্লাবৰ সহযোগত আজি যোৰহাট আবদ্ধ ভৱনত এই সভাত সভাপতিত্ব আপুনি গ্ৰহণ কৰা মাননীয় উপায়ুক্ত মহোদয় মাননীয় অতিৰিক্ত উপায়ুক্ত মহোদয়ক উপলক্ষ কৰি জিলা প্ৰশাসনৰ প্ৰতিজন বিষয়া কৰ্মচাৰী যোৰহাট প্ৰেছ ক্লাবৰ মাননীয় সভাপতি সম্পাদক মহোদয় যোৰহাট জিলা ই মিডিয়াৰ মাননীয় সভাপতি সম্পাদক মহোদয় জিলা জনসংযোগ বিষয়া মহোদয় তথা মোৰ মাননীয় জ্যেষ্ঠ তথা কনিষ্ঠ সাংবাদিকসকল আৰু মহিলা উচ্চ বিদ্যালয়ৰ মাননীয় সহযোগী অধ্যক্ষ মহোদয় তথা মহিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলক মই প্ৰেছ দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইতিমধ্যে আজিৰ সভাখনত বহু গুৰুত্বপূৰ্ণ কথা আমি শুনিলোঁ জানিলোঁ শেষত মই চৰকাৰলৈ অনুৰোধ জনাইছোঁ সাংবাদিকসকলৰ যি দুখ কষ্ট আছে সেইসমূহ শুনি সাংবাদিকসকলৰ কিছু পৰিমাণে হ'লেও সকাহ দিয়াৰ সহায় কৰে আৰু আজি মই পুৱা ঘৰ পালে আহোঁতে আমাৰ চাৰিওপাশে যিবোৰ ঘটনা হৈ আছে সেই ঘটনাৰ ওপৰত মই এটা সৰুকে মনৰ বক্তব্য প্ৰকাশ কৰিবৰ বাবে লিখিছিলোঁ হয়তো ইয়াত ভুল হ'ব পাৰে গতিকে ভুল লিখিবলৈ ক্ষমা কৰিবলৈ অনুৰোধ জনাইছোঁ আচলতে এইটো কবিতাৰ কাৰণে লিখিছিলোঁ মই কবিতাটোৰ শিৰোনাম হৈছে মানৱ নহবা কাহানিও দানৱ হৈছে নেকি আজি মানৱ দানৱত পৰিণত নাই কোনো মৰম চেনে নাই কোনো আপোন পৰম সকলো যেন দৌৰিছে মিছা মায়া অন্যায় ব্যৱস্থাৰ যেন চৌপাশে গৌৰ অন্ধকাৰ দেখিছো আজি কণমানি দেৱ শেষেটো শেষতেও হৈছে বুলি মানৱতী দানৱৰ নজিত হৈছে নেকি মানৱতা কথাতে কোৱা হয় মানুহবোৰে মানুহৰ বাবে কিন্তু হেৰাই গ'ল সেই মহাপ্ৰাণ হয় জানো আজি আমি মানুহবোৰ মানুহৰ বাবে সকলোতে দেখিছোঁ খোৱা কামৰা এজনে সিজনক টানিব ধৰিছোঁ একোৰাৰ দৰে ক'ত ক'ত মানৱতা মৰম চেনে কততা হেৰাই গৈছে নেকি পৃথিৱীৰ পৰা মানৱতা সঁচাই আমিবোৰ এদিন হৈ পৰিম নেকি মানৱৰূপী দানৱ যাম নেকি পাহৰি আমিবোৰ জীৱশ্ৰেষ্ঠ মানৱ বুলি সেয়া জীৱশ্ৰেষ্ঠ মানৱ হেৰাই যাব নিদিবা মানৱতা আৰু বাঢ়িবলৈ নিদিবা পাপ পাপৰ ঘৰত বহি পৰিবলৈ নিদিবা ধুনীয়া ধৰণীখনি নহবা মানৱৰূপী দানৱ নহবা মানৱৰূপী দানৱ নহবা মানৱৰূপী দানৱ ধন্যবাদ সকলোকে এটা আমি কথা ভাবি আছিলোঁ এটা নতুন সোৱাদ দিলে আমি নিশ্চয় শেষৰ ফালে আহিছোঁ আমাৰ মাছসমূহ ছাত্ৰ ছাত্ৰীসকল আছে জাষ্ট কাৰোবাৰ পৰা অকণমান চবকে দুইলাইনমান যদি কাৰোবাৰ এখন আহিলে জানিব পাৰোঁ তাৰপিছত আমি শেষলৈ যাব কেনেকুৱা লাগিল আজি থাকি কেনেকুৱা লাগিল নমস্কাৰ সৰ্বপ্ৰথমে মই
Kita
Kita harus menjaga kebersihan.